नमस्कार आपनार बैंकत टका आसे नेकि जदि आसे तेंते आपुनि परिब पारे बिपदत हय आपनार बैंकत थका टका एतिया सेफ नहय आजि आपनागक कम किय भारतर बैंक हमु बिपदत परिबले गय आसे आपनालके जानेने एनपीएर क्षेत्रत भारत एतिया बिश्वर भितरत 2 नम्बर स्थानत आसे लकडाउनर आगर पराय इकनमी डुबार आगर पराय बैंकर एनपीए बृद्धि पाय आहिसे तेने निश्चयकै बैंकबिलाकर ऊपरत जथेष्ट प्रेसार बृद्धि पाइछे तेने जानु आहक एनपीए कि हय आरु इ बाहिले बैंकर ऊपरत किय प्रेसार पड़े आरु इयार लगे लगे बैंकबिलाक केनेदरे विपदर मुखलै आगबाहे। मैं आज एनपीए की कहानी सुनाना चाहता हूं। प्रथमे जानु आहक एनपीए कि हय एनपीए माने होइसे नन परफॉर्मिंग एसेट्स बा याक बेड लोन्स बुली कुआ हय जेत्या कोनो बैंके लोन दिए कोनो व्यक्तिक बा उद्योगपतिक बा कंपनीक तेतिया हे लोनर बिनिमयत एटा इंटरेस्ट लय जदि हे लोनर प्रीमियम अमाउंट बा जि इंटरेस्ट लगुआ हय हे टका जदि बैंके 90 दिनर भितरत नापाय तेंते एनपीए अंडरत भराय दिया हय माने ভাৰতত যি উদ্যোগপতি বা কোম্পানীবিলাকে বেংকৰ পৰা যি টকা লৈছিল আৰু ঘূৰাই দিয়া পৰিস্থিতিত নাছিল বা ঘূৰাই দিয়া নাছিল বেংকে সেইবোৰ এন পি এ লিষ্টত ভৰাইছিল বা মাফ কৰিছিল যেনে আপোনালোকে জানেই নীৰৱ মোদী বা বিজয় মালিয়াক যেনেকৈ মাফ কৰি দিয়া হ'ল। যদি আমি ডাটাবোৰ চাওঁ 2008 পৰা 2014 চনলৈ এন পি এৰ পাৰ্চেণ্টেজ 3.8% আছিল 2014 পৰা 2019 চনলৈ এন পি এৰ পাৰ্চেণ্টেজ 3.8ৰ পৰা 12% হ'লগৈ যদি টকাৰ হিচাপত চোৱা যায় 2013 চনত 11,000 কোটি টকা মাফ কৰিছিল 2014 চনত 20,000 কোটি টকা মাফ কৰিছিল আৰু আহি আহি 2018-19 চনত চৰকাৰৰ কথামতে বেংকে 2,34,000 কোটি টকা মাফ কৰিছিল। আপোনালোকক কওঁ যে বেংকত টকা থকাসকলৰ বাবে আৰু এটা বিপদজনক দিশ হয় যিটো হৈছে বেংকিং ফ্ৰডছ। 2013 চনত বেংক ফ্ৰডছৰ সংখ্যা 4,303 আছিল 2014 চনত বেংক ফ্ৰডছৰ সংখ্যা 4,600 আছিল আৰু 2019 চনত এই সংখ্যা গৈ 85,000 হ'লগৈ। টকাৰ হিচাপত ক'বলৈ গ'লে 2013 চনত 10,000 কোটি টকা ফ্ৰড হৈছিল 2014 চনত 19,000 কোটি টকা ফ্ৰড হৈছিল আৰু 2019 চনত 1,85,000 কোটি টকা ফ্ৰড হৈছিল। ইমানবোৰ কেলেংকাৰী হোৱাৰ পিছত আৰু দেশৰ আৰ্থিক অৱস্থা বিপদৰ মুখলৈ গতি কৰাৰ পিছত ভাৰত চৰকাৰে IMF আৰু ৱৰ্ল্ড বেংকৰ পৰা লোন ল'ব লগা হয়। IMF হৈছে ইণ্টাৰনেশ্যনেল মনিটাৰী ফাণ্ড যিয়ে বিভিন্ন দেশক লোন দিয়ে। এতিয়া চাওঁ আহক ভাৰত চৰকাৰৰ আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত কিমান ধাৰ আছে। 2013 চনত যেতিয়া মনমোহন ডাঙৰীয়া প্ৰধানমন্ত্ৰী হৈ থকাৰ সময়ত 407 বিলিয়ন ডলাৰ ধাৰ আছিল 2014 চনত 446 বিলিয়ন ডলাৰ ধাৰ আছিল তাৰ পৰা বাঢ়ি বাঢ়ি 2019 চনত এই ধাৰ হ'লগৈ 558 বিলিয়ন ডলাৰ। ইয়াৰ উপৰি বহুত দেশৰ পৰা ভাৰত চৰকাৰে ধাৰ লৈছে যেনে জাৰ্মানী ৰাছিয়া ফ্ৰান্স আদি আৰু মুঠ 18খন দেশৰ পৰা ধাৰ ল'লে। ভাৰতৰ ওপৰত বৰ্তমান ইমানেই ধাৰ বৃদ্ধি পাইছে যে এই ধাৰ কেতিয়ালৈকে দেশে ঘূৰাব পাৰিব তাৰ কোনো ঠিকনা নাই আৰু ভাৰতত বেংকবিলাকৰ এন পি এৰ সংখ্যা ইমানেই যে বৃদ্ধি পাইছে যাৰ ফলত দেশত টকাৰ নাটনি হৈছে তেন্তে টকাৰ নাটনি হোৱাৰ ফলত বেংকবিলাকৰ ওপৰত অত্যাধিক প্ৰেছাৰ আছে। যিহেতু 2019 চনতে এন পি এ হৈছিলগৈ 12% কিন্তু এতিয়া ক'ভিডৰ কাৰণে আকৌ চৰকাৰে ভালেমানখিনি লোন বহুতো কোম্পানীক আৰু বহুতো ডাঙৰ ডাঙৰ কোম্পানীক দিছে আৰু কেইমাহমান আগত চৰকাৰে ঘোষণা কৰা 20,00,000 কোটি টকা পেকেজত ভালেমানখিনি লোনৰ কথাই আছে যাৰ ফলত অহা বছৰলৈ এই এন পি এ বৃদ্ধি হৈ 20% পাৰ হ'ব পাৰে আৰু ইয়াৰ লগে লগে বহুতো বেংক বিপদৰ মুখলৈ আগবাঢ়িব পাৰে আৰু বেংকবিলাক বিপদৰ মুখলৈ আগবঢ়াৰ লগে লগে আমাৰ নিচিনা সাধাৰণ মানুহৰ যাৰ যাৰ বেংকত টকা আছে তেওঁলোকৰ টকাখিনিও
বিপদৰ মুখলৈ আগবাঢ়িব পাৰে। যদিহে ভিডিঅ'টো ভাল পালে তেন্তে লাইক কৰিব আৰু যদিহে বেয়া পালে তেন্তে ডিছলাইক কৰি ইয়াৰ কাৰণটো কমেণ্ট ছেকশ্যনত জনাব, কিয়নো আপোনালোকৰ ফিডবেক আমাৰ কাৰণে বহুত বহুত ইম্পৰ্টেণ্ট। ধন্যবাদ। জয় অসম, জয় হিন্দ।